নমস্কাৰ স্বাগতম জনাইছো এই বহুতল ষ্টুডিঅ'ত প্ৰস্মিতা গোস্বামী আৰম্ভণিতে গুৰুত্বপূৰ্ণ খবৰ এতিয়া পলাতক হৈ আছে মহানগৰীৰ ৰাজপথত জুবিনক আক্ৰমণৰ চেষ্টা কৰা এনএছইউৰ নেতা হিৰক জ্যোতিৰ ৰাজবংশী এই পৰ্যন্ত আৰক্ষী ব্যৰ্থ হিৰক জ্যোতিক গ্ৰেপ্তাৰ কৰাত জুবিনক আক্ৰমণৰ চেষ্টা কৰাৰ পিছৰে পৰা পলাই আছে হিৰক জ্যোতিৰ ৰাজবংশী বুধবাৰে নিশাৰ পৰা ঘৰলৈ যোৱা নাই হিৰক ছয় দুৰ্বৃত্তৰ এজনৰ সন্ধান পোৱা নাই আৰক্ষীয়ে জুবিনক আক্ৰমণৰ চেষ্টা কৰা আন কেইজন যুৱকৰ সন্ধানত অভিযান আৰম্ভ কৰা হৈছে আক্ৰমণৰ ঘটনাৰ পিছতে এনএছইউৰ পৰা নিলম্বন কৰা হৈছে হিৰক জ্যোতিকো হিৰক জ্যোতি এনএছইউৰ মহানগৰ সমিতিৰ উপ সভাপতি এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা হোৱা নাই হিৰক জ্যোতি ৰাজবংশীক অৰ্থাৎ আলোকে আৰক্ষী এতিয়াও সুসূত্ৰ উলিয়াব পৰা নাই পলাতক হিৰক জ্যোতিৰ আৰু ইতিমধ্যে এনএছইউৰ নেতা হিৰক জ্যোতি ৰাজবংশী ইতিমধ্যে আমি জনাইছোঁ যে নিলম্বন কৰা হৈছে হিৰক জ্যোতি ৰাজবংশীক এনএছইউৰ মহানগৰ সমিতিৰ উপ সভাপতিৰ পদত তেওঁ আছিল তাৰপিছতে নিলম্বন কৰা হৈছে ঘটনাৰ পিছতে কিন্তু আৰক্ষী এতিয়ালৈকে ছজন যুৱকৰ এজনকো আটক কৰিবলৈ সক্ষম হোৱা নাই ইতিমধ্যে সোধপোছৰ বাবে হিৰক জ্যোতি ৰাজবংশীৰ ককায়েকক থানালৈ মতা হৈছিল যদিও কোনো ধৰণৰ তথ্য লাভ কৰা নাই বুধবাৰে ঘটনাটো সংঘটিত হৈছে আৰু বুধবাৰৰ নিশাৰ পৰা তেওঁ ঘৰলৈ যোৱা নাই বুলি পৰিয়ালৰ লোকে ইতিমধ্যে আৰক্ষীৰ আগত অৱগত কৰিছে আৰু বুধবাৰৰ পৰা আজি শুকুৰবাৰলৈ এতিয়ালৈকে কোনো ধৰণৰ সন্ধান উলিয়াব পৰা নাই ছজন যুৱকৰ এজনৰো আৰু ইতিমধ্যেই বাক বিতৰণা হৈছিল এটা কথা কেন্দ্ৰ কৰি জুবিন গাৰ্গৰ লগত আৰু তাৰপিছতেই ছজনকৈ যুৱকে আশ্ৰয় গালি গালাজ কৰিছিল জুবিনৰ বাহন আগবাঢ়ি ধৰিছিল আৰু কাহিলিপাৰাত সংঘটিত হৈছিল নিশাৰ ভাগত এই ঘটনা 12:40 ঘটনাৰ পিছতেই নিশা জুবিন গাৰ্গে দিছপুৰ থানাত নিজৰ অধিবক্তাক লগত লৈ এখন এজাহাৰ দাখিল কৰিছিল য'ত তেওঁ উল্লেখ কৰিছিল যে তেওঁক শাৰীৰিকভাৱে অপলস্থ কৰিছিল এই যুৱকৰ দলটোৱে শাৰীৰিকভাৱে আক্ৰমণ কৰাৰো অভিযোগ উত্থাপন হৈছে বা আক্ৰমণৰ চেষ্টা কৰাৰ অভিযোগ উত্থাপন হৈছে কিন্তু এতিয়ালৈকে ছজনকৈ যুৱকৰ এজনকো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই ছয় যুৱক পলাতক হৈ আছে আৰু ইতিমধ্যেই চিনাক্ত কৰা হৈছে সমগ্ৰ ঘটনা যোন জড়িত হৈ আছে হিৰক জ্যোতি ৰাজবংশী তেওঁৰ বাহনখনৰ নম্বৰ যিহেতু FIR কপিত ইতিমধ্যে জুবিনে উল্লেখ কৰিছে আৰু তাৰপিছতে বৰ্তমান আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে যদিও কোনো ধৰণৰ ফল লাভ কৰা নাই আমি পূৰ্বতে কৈছোঁ গুঞ্জন কলিতাৰ কাষলৈ গুঞ্জন এই সন্দৰ্ভত শেহতীয়া কিবা খবৰ লাভ কৰিছে আপুনি চাওক ৰশ্মিতা এই মুহূৰ্তলৈকে তেনে কোনো খবৰ লাভ কৰা নাই কিন্তু এটা খবৰ আহিছে যে হিৰক জ্যোতিৰ সন্ধান আৰক্ষীয়ে লাভ কৰিছে কিন্তু এতিয়াও এই সম্পৰ্কে নিশ্চিত নহয় কাৰণ আৰক্ষীয়ে সমগ্ৰ বিষয়টো কেৱল তদন্তৰ বাবে যাতে আন আন যিসকল জড়িত আছিল যি ছজন আছিলে তেওঁলোকক যাতে কৰায়ত্ত কৰিব পাৰে তাৰ বাবে তেওঁলোকে কিছুমান তথ্য ৰাজহুৱা কৰিব বিচৰা নাই সেয়েহে সেই আনুষ্ঠানিকতা আমিও বৰ্তাই ৰখাটো ভাল হ'ব কাৰণ তদন্ত যিহেতু প্ৰক্ৰিয়া চলি আছে আৰু যিহেতু আটাইকেইগৰাকী ছয়গৰাকীয়ে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ তেওঁলোকে প্ৰচেষ্টা অব্যাহত ৰাখিছে গতিকে কিছু কথা আৰক্ষীয়ে মুকলিকৈ কোৱা নাই যদিও কিছু সন্ধান আৰক্ষীয়ে অৱশ্যে পাইছে আৰু আমি কালিও দেখুৱাইছিলোঁ ইতিমধ্যে দৰ্শকসকলো অৱগত হৈছে যে হিৰক জ্যোতি ৰাজবংশীক নাপায় তেওঁৰ ককায়েকক আৰক্ষীয়ে লৈ আহিছিল বিভিন্ন ঠায়ে ঠায়ে অভিযান চলাইছিল আৰু যিকেইজন জড়িত আছিল বা যিকেইজন সেই গাড়ীৰ ভিতৰত আছিল জুবিনক যিসকলে তেওঁলোকে বেয়া মন্তব্য কৰিছিল তেওঁলোকৰ সন্ধান আৰক্ষীয়ে চলাইছিল কালি এটা বাসগৃহত গৈছিল তাত গৈ সেই ঘৰ মানুহত সোধা পোছা কৰিছিল তাত সেই হিৰকৰ লগত থকা আন আনখিনিও তাত আছে নেকি সেই সম্পৰ্কে আৰক্ষী এতিয়াও তদন্ত অব্যাহত ৰাখিছে যদিও আনুষ্ঠানিকভাৱে কিন্তু আৰক্ষীয়ে এই মুহূৰ্তলৈকে কাকো গ্ৰেপ্তাৰ কৰা বা আটক কৰাৰ কোনো ধৰণৰ কথা এই মুহূৰ্তলৈকে ৰাজহুৱা কৰা নাই আৰু জুবিন গাৰ্গৰ এই প্ৰসংগ সন্দৰ্ভত ইতিমধ্যে বিভিন্ন মহলত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে জুবিন ফেন ক্লাবে সমগ্ৰ বিষয়টো গৰিহণা দিছে আনকি কালি মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মায়ো এই সমগ্ৰ বিষয়টো গৰিহণা দি তেওঁ কৈছে যে জুবিনক যাতে কোনেও আমনি নকৰে তাৰ এটা আহ্বান জনাইছে আৰু এটা কথা কালি গুৰুত্বপূৰ্ণ তেওঁ কথা কৈছে যে যদি PSO দুগৰাকী জুবিনৰ লগত নাথাকিলেহেঁতেন তেনেহ'লে ঘটনা আৰু কি ৰূপ ল'লেহেঁতেন কোনো অনুমান কৰিব নোৱাৰে গতিকে এনে পৰ্যায়লৈকে যদি সেই নিশাৰ ভাগত যদি ঘটনাটো গৈছে গতিকে এতিয়ালৈকে তেওঁলোকৰ সন্ধান আৰক্ষীয়ে উলিয়াব পাৰিব লাগিছিল কাৰণ ইমান হাইটেক সুবিধা আৰক্ষীৰ ওচৰত আছে তেওঁলোকে বিভিন্ন প্ৰযুক্তিৰ সহায়ত তেওঁলোকে বিভিন্ন কাম তেওঁলোকে কৰিব পাৰে গতিকে এতিয়ালৈকে কিহৰ বাবে সন্ধান উলিওৱা নাই বা এতিয়ালৈকে কিহৰ বাবে গ্ৰেপ্তাৰ কৰা নাই বা কিয় সেই সম্পৰ্কে ৰাজহুৱা মন্তব্য আৰক্ষীয়ে কৰাৰ পৰা বিৰত আছে সেয়া কিন্তু এই মুহূৰ্তত জনা নাযায় গুঞ্জন ইতিমধ্যে কালিৰ দিনটোত আপুনি জুবিন গাৰ্গৰ এগৰাকী বন্ধু জয়ন্তৰ সৈতে কথা পাতিছিল তেওঁ কৈছে যে দালাল বুলি আখ্যা দিছিল বা অস্ত্ৰাব্য বিভিন্ন তেওঁলোকৰ
কথা আছিল কি কথা কৈ পৰা এনে ধৰণৰ সমা হৈছিল বা কথা বতৰা হৈছিল পুনৰ যদি ঘটনাৰ বিৱৰণটো কিছু জনায় যে কি কিহৰ বাবে জুবিন আছতে আঘাত পাইছিল বুলি জয়ন্ত উল্লেখ কৰিছে যে তেওঁ কিছু মনত আঘাত পালে আৰু সেইবাবে এফআইআৰখন এফআইআৰত উল্লেখ কৰিছে যে তেওঁ শাৰীৰিকভাৱে অপলচ কৰিবলৈ সাজু হৈছিল এই যুৱকৰ দলটো গতিকে কেনে ধৰণে আচলতে আক্ৰমণৰ চেষ্টা কৰিছিল বা কি কি কথাক লৈ পেলাই এনে ধৰণৰ বিতৰ্কৰ সূত্ৰপাত হ'ল গুঞ্জন রশ্মিতা জুবিন গার্গ আক্রমণ করা সন্দর্ভত কালি প্রস্তুত করা প্রতিবেদনত আমি সবিশেষ দর্শকসলক উদ্দেশ্য অবগত করার আমি চেষ্টা করেছিল আর তাত জুবিনের সতীর্থ জয়ন্ত কাকতিয়ে সকলখিনি বিবরী কৈছিল দুবার দুখনক কাজিয়া হয়েছিল আসলতে যেটা জু তিনিআলির পর নিজের বাহনত জুবিন গার্গ ড্রাইভার সহিতে আর দুগারী পিয়সু তেওঁলোকক লৈ যেতিয়া আহি আছিল আহি থাকোঁতে এই যুৱককেইজনে ব্ৰিজৰ তলত যিখন নৱনিৰ্মিত ব্ৰিজ যিটো গণেশগুৰিৰ উৰণীয়া সেতুৰ লগত সংযোগী এখন ব্ৰিজৰ কাম চলি আছে তাতেই এওঁলোকে হাতত বিয়েৰৰ বটল লৈ গাড়ী ৰখাই তাত যিসকল কৰ্মৰত হৈ আছিল তেওঁলোকক কাম কৰাত বাধা দিয়া বুলি মন্তব্য কৰিছে জয়ন্ত কাকতীয়া আৰু তাত এটা কথা এটা ভিডিঅ' ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে যে জুবিন গাৰ্গে পাৰ্মিশ্যনৰ কথা সুধিছে বা জুবিন গাৰ্গক তেওঁলোকে পাৰ্মিশ্যনৰ কথা সুধিছে কালি এই সম্পৰ্কত আমি জয়ন্ত কাকতিক আমি সুধিছিলোঁ যে পাৰ্মিশ্যনৰ প্ৰসংগটো কি তেওঁলোকে কৈছে যে 15 আগষ্টৰ বাবে বন্দে মাতৰম শীৰ্ষক এটা গানৰ বাবে জুবিনে কাম কৰি আছে আৰু সেই গানটোৰ বাবে তেওঁলোকে দুপৰ নিশালৈকে কাম কৰিবলগীয়া হৈছে আৰু তাৰ বাবে জুবিন গাৰ্গে প্ৰশাসনৰ অনুমতি লৈ থৈছে আৰু সেই অনুমতি লোৱাৰ পিছতে জুবিন গাৰ্গে নৈশ কাৰ্ফিউৰ মাজত তেওঁলোকে কাম কৰাৰ বাবে তেওঁলোকে অহা যোৱা কৰি আছে বা ষ্টুডিঅ'ৰ পৰা ঘৰ অভিমুখে গৈ আছিল কাম সম্পন্ন কৰি এতিয়া কথা হ'ল যেতিয়া ব্ৰিজৰ তলত তেওঁলোকৰ কথা কটাকটি হ'ল বা আমাক কোৱা অনুসৰি সেই ছয় যুৱকে NSUI দলটোৱে তেওঁলোকে কাম কৰাত যেতিয়া বাধা দিছিল জুবিন গাৰ্গে আহি তেওঁলোকক বাধা দিছিল যে কিহৰ কাৰণে এনেধৰণৰ ইয়াক আচৰণ কৰি আছে আৰু সেই কথাতে তেওঁলোকৰ কথাৰ কটাকটি হয় আৰু যেতিয়া তাৰপিছত যেতিয়া জুবিন গাৰ্গৰ গাড়ী আগলৈ গুচি যায় গণেশ মন্দিৰৰ পৰা যেতিয়া যতীয়া অভিমুখে যেতিয়া টাৰ্ণিং লয় তাতেই হোটেল ব্লু মুন অতিথিশালাৰ ঠিক সন্মুখতে কালি সেই দ্বিতীয়বাৰৰ বাবে তেওঁলোকক আগভেটি ধৰে জুবিন গাৰ্গক আগভেটি ধৰি তাত তৰ্কাতৰ্কি লিপ্ত হয় কাজিয়াত লিপ্ত হয় তাৰপিছত যেতিয়া আৰক্ষী সেই স্থানত উপস্থিত হয় তেওঁলোকে পলাই পত্ৰং দিয়ে আৰু এই সমগ্ৰ কথা কালি বিৱৰি আমাক কৈছে যি এগৰাকী চাক্ষুষ দৰ্শী আছিলে তেওঁ সকলো কথা দেখিছিলে এগৰাকী ছিকিউৰিটি গাৰ্ড আৰু তেওঁ সবিশেষ আমাক অৱগত কৰিছে যে আৰক্ষী অহাৰ পিছতে তেওঁলোক পলাই পত্ৰং দিছে নিশ্চয় গুঞ্জন ধন্যবাদ জনাইছোঁ এতিয়ালৈকে আৰু ইতিমধ্যে আৰক্ষীয়ে যিগৰাকী অভিযুক্ত হিৰক জ্যোতি ৰাজবংশীৰ সন্ধান লাভ কৰিছে বুলি উল্লেখ কৰিছে কিন্তু বৰ্তমান কোনো ধৰণৰ সবিশেষ খবৰ দিয়া নাই সংবাদ মাধ্যমত কিন্তু ইতিমধ্যে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু কিছু কথা কটাকটি হ'ল তাৰপিছতে তেনেধৰণৰ বাক বিতৰ্কৰ সূত্ৰপাত হৈছে কিন্তু ইতিমধ্যে NSUIৰ সভাপতি উপসভাপতি পদৰ পৰা নিলম্বন কৰা হৈছে এগৰাকী হিৰক জ্যোতি ৰাজবংশীক আৰু অধিক তথ্য অধিক তদন্ত আৰম্ভ হোৱাৰ পিছতে আমি এই সন্দৰ্ভত অধিক তথ্য লাভ কৰিম আৰু ইতিমধ্যে আৰক্ষীয়ে সুসূত্ৰ লাভ কৰা বুলি এক খবৰ ইতিমধ্যে গুঞ্জনে আমাক জনাইছে